প্রসঙ্গ দরিদ্র ছাত্র-ছাত্রীর জলপানি তিনি জিলাত 200 কোটির কেলেঙ্কারি ঢিঙত আটক হল শিক্ষক সংখ্যালঘু ছাত্র-ছাত্রীর জলপানির নামত নগাঁও মরিগাঁও আৰু বৰপেটাত সংঘটিত হৈছে ব্যাগুম কেলেঙ্কাৰি দৰিদ্ৰ ছাত্ৰ-ছাত্ৰীৰ নামত অহাধন আত্মঘাত একাংশ গ্ৰাহক সেৱা কেন্দ্ৰৰ সত্বাধিকাৰী আৰু প্ৰধান শিক্ষকৰ নগাঁও জিলাৰ ডুমডুমিয়া বালিক্ষেত্ৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এইজন শিক্ষকে আত্মঘাত কৰিলে ধন ভুয়া ছাত্ৰ-ছাত্ৰীৰ নামত আত্মঘাত 35 লাখ টকা ইতিমধ্যে সংখ্যালঘু উন্নয়ন পৰিষদৰ পৰা বিসংগতিপূৰ্ণ বিদ্যালয়ৰ বিৰুদ্ধে গোচৰ তৰিছে সিআইডিত দেওবাৰে ঢিঙাৰক্ষীয়ে আটক কৰে শিক্ষক হাসনুজ্জামান আনসাৰীক माइनॉरिटी स्कॉलरशिप रिलेटेड घटना स्कैम आम बहुत कटा केस रुजू हो ये प्रथम नय यार आगत आमार मध्यभोगी एजनक आम एनेकुवा केस एटात आटक करिसिलु और जोवाकालिर केसत आम टीचार एजनक एरेस्ट करिसु प्राइमा फेसि तेओ अगेंस्ट एविडेंस पोआ होइसे और आमार इन्वेस्टिगेशन इतिया ऑनगोइंग आछे आनते मरिगांव जिलार 72খন বিসংগতি থকা বিদ্যালয় সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত মৰিগাঁৱৰ ফলিহামাৰী চিনিহৰ মাদ্ৰাছাটো কেলেংকাৰী বিদ্যালয়খনৰ প্ৰধান শিক্ষক এইগৰাকী আনোৱাৰ হুছেইনে সিএছপিৰ সত্বাধিকাৰী আতিৰুল হুছেইন আৰু মুজাম্মিল হকৰে মিলি সংগঠিত কৰিলে 40 লাখ টকাৰ কেলেংকাৰী ফলিহামাৰী চিনিহৰ মাদ্ৰাছাৰ যিজন প্ৰধান শিক্ষক আনোৱাৰ হুছেইনে সিএছপি মুজাম্মিল হক আৰু আমিৰুল হুছেইনৰ সহযোগত প্রায় 40 লাখ টাকার অধিক টাকা আত্মহত করেছে আর সঠিকভাবে তদন্ত আগবঢ়ালে আন একাংশ শিক্ষক আর দালাল অচিরেই জালত পড়ার সম্ভাবনা আছে ঢিঙৰ পৰা প্ৰফুল্লৰ সহযোগত ভিডিও জাৰ্নেলিষ্ট পঙ্কজৰ সৈতে ইফতিকাৰ চৌধুৰী, প্ৰাগ নিউজ।